Inaugurated a center of excellence on vegetables for vegetables, which is actually uh, created with the technological support from Government of Israel. This is a uh, symbol project. This is a signature projects of Indo-Israel friendship. This is uh, this will help Assam farmer. Uh, in adopting modern irrigation projects and different uh, way of having uh, seeds and other uh, other area where we can adopt technology of Israel, we all know Israel is uh, very very uh, very very expert specialized in deep irrigation, so we will be benefited. ফ্ৰম ইজৰাইল এক্সপাৰ্টাইজি অন ডিপ ইৰিগেশ্যন আই ৱান টু থেংক আই হিজ এক্সেলেঞ্চি এম্বেচেডাৰ অফ ইজৰাইল ইন ইণ্ডিয়া এণ্ড আদাৰ ডিগনেটৰিজ হু হেজ কাম টু হেল্প আছ ইন চেটিং আপ দিছ ইম্পৰ্টেণ্ট চেণ্টাৰ অফ এক্সেলেঞ্চ আজি অসমৰ বাবে এটা আনন্দৰ দিন ভাৰত আৰু ইজৰাইলৰ মৈত্ৰীৰ ভিত্তিত আজি আমি সোণাপুৰত শাক পাচলিৰ এটা চেণ্টাৰ অফ এক্সেলেঞ্চৰ উদ্বোধন কৰিলোঁ এই চেণ্টাৰ অফ এক্সেলেঞ্চৰ জৰিয়তে খুব সুন্দৰ দীপ ইৰিগেশ্যনৰ ব্যৱস্থা ফাৰ্মাৰ্চৰ প্ৰশিক্ষণৰ ব্যৱস্থা প্ৰটেক্টেড ফাৰ্মিং আৰু আমাৰ পোক পতংগই নষ্ট কৰিব নোৱাৰা বীজ উৎপাদন এই গোটেইবিলাক ইয়াতে সংলগ্ন হৈ আছে উদ্যান শস্যৰ বিকাশৰ ক্ষেত্ৰত এই চেণ্টাৰটো এটা মাইলৰ খুটাত পৰিণত হ'ব সাত লাখ বীজ ইতিমধ্যে ওচৰ চুবুৰীয়া নখন জিলা ৰাজ্যক নখন জিলাৰ জনসাধাৰণক মাটিত ডেমনষ্ট্ৰেট কৰি এটা ইৰিগেশ্যন প্ৰকল্প কৰা হৈছে কৃষকক প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰা হৈছে ই এটা সুন্দৰ অসমৰ কৃষিৰ বাবে এটা আনন্দৰ বাতৰি আহ মই সকলোকে বিশেষকৈ প্ৰগতিশীল কৃষকসকলক ইয়াৰ পৰা সহায় লবৰ বাবে আহ্বান জনাম ৰাজ্য চৰকাৰৰ কৃষি বিভাগ কৃষি মন্ত্ৰী অতুল বৰাক ধন্যবাদ জনাম